বিরিখে বিরিখে আছে যে চিরকাল এই নিবিড় মরম। শ্রদ্ধা দর্শক মন্ডলী, এইখিনিতে আপনার জানাব খুঁজিছো যে এই ভিডিওটা আপনার কারণে আরম্ভ হয়েছে। নমস্কার, আসাম জ্যোতি ইউটিউব চ্যানেল আপনার সকলকে স্বাগতম জানাইছো। ভিডিওটো এতিয়াখিনি আপনার চাই আছে, তেতিয়াখিনি চাবার কারণে আপনার কারণে ভিডিওটো প্লে কৰি দিয়া হয়েছে। এই গার্লফ্রেন্ড এটা নাই, যদি পারে অল্প চাই দিব, বর্তমানে এটা সিঙ্গেল হয়ে আছে। লাগিব ন, লাগিব। এপ্রিলত হলে ডাইরেক্ট এপ্রিলত এপ্রিললে লাগি যাবগে আর। তো মাল লাগিব, মুঠতে মাল লাগিব, মালও আছে, মাল থাকিম এপ্রিললে। মাল আছে, মাল কি বলে মাল হয়ে যাবগে এপ্রিললে। এই মস্তি, দুই তিনি দেনে দি সাইকেল চলা মজা লাগিছে, লগত ছট পূজা আজি এফালে এই সবে ছট পূজা পালি আছে। আপনার দেখাই লো বহুত যেহেতু আমার ইয়াতে বহুত হেৰি সম্প্রদায় মানুষ আছে ন, ছট পূজাটো কেনেকে পালন করে জানাটো দরকার বলে ভাবছো। হাতি পোৱা নেকি সৌপা এনেকে দেখি থাকো, লৈ গৈ থাকে মানে মই আজিলৈকে মানে বস্তুটোৰ ওপৰত ফাৰ্চ কৰা নাই কেনেকুৱা কি হয়। ছট পূজা কিয় পালন কৰেনো, মানে কাক পূজা দিয়ে কাক? এইটো ছট মা এটা হয়, ধৰক দুৰ্গা মা আছে, তেওঁৰ এটা নে বেলেগ অৱতাৰ আৰু আমাৰ ফালে থকা আমাৰ মানে এইসকল বিহাৰী সম্প্ৰদায়ৰ লোক, তেওঁলোক এয়া আজি পূজা পালিব, আমি আহিছোঁ পূজা চাবৰ কাৰণে। কেনেকৈনো পূজা পালন কৰা হয়, ওপৰতে কি কি থাকে? ইয়াত ফল মূল আছে, চাকি আছে, ধূপ আছে, এনেকৈ লৈ যাব লাগে মানে ন। এতিয়া যায় নদীত নামিব, মানে এতিয়া ডুব যোৱা সূৰ্য দেৱতাটোক পূজা কৰা হয়, আৰু মৰ্ণিঙত মানে ওলাই অহা দেৱতা। নিয়ম নিয়ম এইটো এইটো বেলেগ টিম মানে পানীত কি কয়, সূৰ্য প্ৰণাম হ'ব ন ৰাতিপুৱালৈ পানীত পূজা আছে, আৰু সূৰ্য উদয় হোৱালৈ নাই মনে নাহিব। অলপ নিয়ম আছে, এইখিনি নিয়ম কৰি থাকিব, ৰাতি আকৌ 4টা বজাত আহিব, এইখিনি নিয়ম আকৌ 4টা বজাত আহিব। ডুব যোৱা যিটো সূৰ্য আছে ন, ডুব যোৱা সূৰ্যটো হেনো প্ৰণাম কৰে, ডুব যোৱা সূৰ্যটো হেনো পূজা কৰে হেনো। বিচাৰিছো এইটো কিবা এটা নিয়ম হৈ আছে এতিয়া, এইটো নিয়মৰ বিষয়ে মই নাজানো দেই, আগতে এইটো চাই ভাল লাগিছে, ভাল। আপোনালোকে হয়তো ভাবি পেলাই আজব আজব হ'ব, কিন্তু এই নীতি নিয়মবিলাকে ক'ৰবাত নহয় ক'ৰবাত আমাক মানে এক কৰি ৰাখিছে, বা আমি ভগৱানৰ প্ৰতি থকা যিটো শ্ৰদ্ধা যিটো ভক্তি সেইটো ৰাখি আছোঁ কাৰণে আমাৰ মাজত যিটো হিংসা বিদ্বেষ খং ৰাগ এইবিলাক বস্তু ক'ৰবাত নহয় ক'ৰবাত মানে ৰখি আছে। এতিয়া চাব পাৰে আপুনি যেতিয়া এজন খুব ভক্তি পাব, মানে ভগৱান আৰাধ্য এজন মানে পুৰোহিতে হ'ব, ভগৱান আৰাধ্য এজন ভক্তই হ'ব, তেওঁ কিন্তু হঠাতে মানে ইমান ঘপককৈ ইজিলি বেয়া কাম এটা কৰিবৰ কাৰণে নিবিচাৰে। মানে আজিকালি দুই এজন বেয়া ওলাই যায় এইটো বেলেগ কথা, কিন্তু ভক্তিভাৱৰ লগত জড়িত ব্যক্তিসকলে হঠাতে মানে চোৰ ডকাইত ধৰ্ষণ বা এইবিলাক ক্ষেত্ৰত আগবাঢ়ি নাযায়, সেইটোৱে হৈছে ধৰ্মৰ মানে মূল মন্ত্ৰ। ছট পূজা, ছট পূজাটো চোৱাৰ পিছত আপোনালোকে অন্ততঃ দুটা কথা ক'ব পাৰিছে, ছট পূজাটোক সূৰ্য দেৱতাক আৰাধনা কৰিবলৈ পূজাটো কৰা হয়, আৰু ছেকেণ্ড কথা সূৰ্যটো ডুব যোৱা সময়খিনিক লৈ পেলাই কৰা হয়, আৰু সূৰ্যটো উদয় হোৱা সময়খিনিক লৈ পেলাই এই পূজাটো কৰা হয়। সূৰ্য দেৱতাক পূজা কৰা মানে এটা শক্তিশালী শক্তিক এটা পূজা কৰা বুলি অনুভৱ কৰিব পৰা যায়। তাৰ কথা হ'ল কি, ইয়াতে ফল মূল লৈ যায়, আৰু কিবা আদা পাত হালধি পাত লৈ পেলাই সকলোৱে পূজা কৰে। নেক্সট ইয়েৰ ছট পূজা সম্পৰ্কে বিতংভাৱে আৰু ভালকৈ
মই ভিডিও বনাম আপোনালোকক কৈছিলোঁ এতিয়া মই টকা ঘটি পা গৈ আছোঁ মই আপোনালোকক এটা ষ্টেপ দেখাম দে এইটো ষ্টেপটো আপোনালোকে ক'ব কি হৈছে এইটো ষ্টেপটো আপোনালোকে ক'ব কি হয় ষ্টেপ মানে যদি আপোনালোকে গম নাপায় মই আপোনালোকক দেখুৱাম ষ্টেপটো কি হ'ব আকৌ মানে কৈ তোমালোকৰ বিয়া হ'ব এদিন তাকে ফূৰ্তি কৰিছা বাকী মানুহবিলাক আপোনালোকৰ কিমানটা আছিলে ফেমিলি মেম্বাৰ 16 চাউল কিমান বনায় আপোনালোকৰ দুই কেজি একেলগে লয় গোটেই আপোনালোকৰ এতিয়া বোৱাৰী তিনিজনী চাৰিজনী হ'ল নহয় অঁ হয় দিয়ক হয় চাৰিজনী একেলগে বনাই ন এজনী এজনীকে আচ্ছা কেনেকৈ বনাব বনালেগে অঁ আজি অমুকে বনাব এনেকুৱা নিচিনা বঢ়িয়া বঢ়িয়া বেলেগ এদিন আহিম দেখাকে চোৱাকে তাৰমানে কথাটো হ'ল কি 16টা ফেমিলি মেম্বাৰ আৰু চবে ভাল ভাল বিজনেছ কৰে এইবিলাক হাৰ্ডৱেৰ কিবা বিজনেছ আছে হাৰ্ডৱেৰ টিভি এনেকুৱা ডাঙৰ ডাঙৰ বিজনেছ মানে 16জন পৰিয়ালে একেলগে মিলি ভাত খায় সেই চিনটো মই আপোনালোকক এদিন দেখুৱাম খালি মই আপোনালোকক এই ইনফৰ্মেশ্যনটো জনাইছোঁ আজিৰ দিনতো যে এনেকুৱা এটা পৰিয়াল আছে জয় পতা খুই পাবা কি জয় কি কৈছ কেনেকুৱা নোযোৱা জেগাত নিজান জেগা ভূত ভূত লাগে পিছফালৰ পৰা ধৰি ল এনেকে লাৰি দিলে ধৰিল তলত তলত মোৰ গা ধুই আছে ঢেলা ধাননি পথাৰ এইকেইদিন আপোনালোকে মই টকা ঘটিবা গৈ থকা জেগাটো আহা যোৱা আহা যোৱা আহা যোৱা ভিডিঅ' লিখি থাকিব কিন্তু ৰাসক লৈ স্পেচিয়েল এটা প্লেনিং কৰি আছোঁ পূৰ্বাঞ্চল ইউটিউব চেনেলৰ ভাস্কৰ দাৰ লগত তো আপোনালোকৰ যদি আশীৰ্বাদ থাকে আপোনালোকৰ যদি সহায় সহযোগিতা থাকে তেনেহ'লে মই নিশ্চয় ভিডিঅ'টো বনাম ঐ ভালকৈ চলাব নাজানা নেকি কি চলাই আছা এনেকৈ ইমান লাহে লাহে স্পীড চলাই নেকি হে স্পীড চলোৱা তেলৰ দাম এনে বঢ়াই দিছে জুই জুই জ্বলিছে জুই অন্তৰত জ্বলিছে জুই হৃদয়ত জ্বলিছে জুই কপালত জ্বলিছে জুই চবতে জ্বলিছে জুই বুলি কবিতা এটা লিখিম কিন্তু মোক মানুহে চ মাৰিব তাৰপিছত আৰু গাইজ মই মোৰ কামটো কৰাৰ পিছত 3টামান বজাৰ পৰা মই অলপ ভিডিঅ' বনাব সুবিধা পাওঁ কিন্তু এই মোৰ লগত থকা এজনী কাৰণে মই ভিডিঅ' চিডিঅ' বনাব পৰা নাই মই সেইজনীক আনা নিয়া কৰি থাকিব লগা হৈছোঁ মই তাই আনিছিনা গতিকে কি কৰিব মই উপায় নাই নহ'লে আপোনালোকক মই বেলেগ বেলেগ জেগাত বেলেগ বেলেগ গাঁৱত গৈ ধুনীয়া ভিডিঅ' কৰিব পাৰিলোঁ হয় অ' বেটা এই চকাটো ঘূৰি আছে আ অ' ঘক দে বুলি কৈছি অ' বেটা অ' গৰু কেইটা খোজকাঢ়ি আছে অঁ অঁ বুলি কৈছে ই ধৰিব পৰা নাই মানুহে অ' খুইদেউ চকাটো ঘূৰি আছে অঁ বঢ়িয়া বঢ়িয়া মস্তি এঞ্চাৰ দিয়ক ঘূৰিব আকৌ ঘৰমুৱা ছাগলী দেখিছোঁ ছাগলীবিলাক ঘাঁহ খাই খাই আহি আছে অ' মাইনা ৰাস নাচি আছা মই এটা ষ্টেপ ক'ম এইটো কি ষ্টেপ কোৱা কি ষ্টেপ এইটো কোৱা কিন্তু অলপ মানে প্ৰেক্টিকেল কৰি চাইছে এইটো বস্তু কি হয় বুলি কোৱা নিচিনা অলপ মানে ভাবি চাওঁ চিন্তি চাওঁ এনচাৰ বা আমাৰ মাজত থকা সমস্যা মাজত সন্মুখত থকা সমস্যাটো সমাধানে হৈ যায় চিনি পোৱা নাই চিৰিয়াছলি নাই পোৱা মই এটা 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 বস্তু এটা সুধিম এইটো ক'ত দেখিছ ক ক তেতিয়া চিনাকিটো দিম মই ক ক'ত দেখিছ এইটো ক'ত দেখা নাই চিনি পোৱা নাই পোৱা লৈ আছো আকৌ দেচোন বাবা লগৰ কাষৰ হেৰি কোৱা
কাঠাও হেৰি কোৱা মিষ্টি টো মই আমাৰ পৰিৱেশ দশম মণ্ডলী আমি এইফালৰ পৰা দেখি আছোঁ হিমালয় পৰ্বতখন সঁচাকে কচনচে কৈছোঁ এইয়া হিমালয় পৰ্বত দেখি আছোঁ বা ভাগ্য ভাগ্য বহুত বঢ়িয়া আহিব আমাৰ ওচৰৰ পৰা হিমালয় পৰ্বত সেৱাখন তুৰু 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 তু তাৰ দি নাইকিয়া কৰিলে দি নমাই দিলে তুৰু তুৰু তু তুৰু তুৰু তু তুৰু তুৰু তু তাৰ দা তুৰু তুৰু তু তুৰু তুৰু তু চালিয়া মস্তি মস্তি অ' বোমাই গৰু এটা আজি লৈ যাম দিবি না এই উদাৰ গাঁওখনি মোৰ কাষতে ৰূপালী নদী সেউজীয়া বননি সোণোৱালী ধেৰণি এফালে গৈ এফালে গৈ এফালে গৈ এফালে গৈ জিকিলা মস্তি কান্দু গাইছিলি কি গাইছিলি হে বঢ়িয়া বঢ়িয়া মাছ পালি নে নাই গোহে আনিব কৈছ এইটো বকি লৈ আছোচোন বাই বাই দি ভিডিঅ'টো এইখিনি আছিলে এনেকৈ মই অহা যোৱা কৰি থাকোঁ ধেমালি ধুমলা কৰি আপোনালোকে চাই কেনেকুৱা পালে জনাব আপোনালোকৰ কাৰণে সদায় এনেকৈ ব্লগ আনি থাকিবৰ কাৰণে চেষ্টা কৰিম আৰু মানে মই বিশেষকৈ ডিউটিত চলি আছে এইটো কাম চলি আছে পইচা আপোনালোকক ভিডিঅ' দেখাব পাৰিব লগা হ'লে মই কামটো কৰিব লাগিব ন আৰু যেতিয়া আপোনালোকে ভালকৈ ভিডিঅ'টো চোৱা আৰম্ভ কৰিব ভালকৈ ভিউজ আহিব তেতিয়াহে মই পইচাটো পাম ইউটিউবৰ পৰা এতিয়া মই এটকাও ইউটিউবৰ পৰা পোৱা নাই গতিকে মই কাম কৰিব লাগিব গতিকে এই কামৰ মাজতে দেখুৱাই আছোঁ আৰু যেতিয়া পইচা পাতি হ'ব বা মই সময় সুবিধা মিলাব পাৰিম কামৰ মাজতে বঢ়িয়া বঢ়িয়া বেষ্ট ভিডিঅ' আপোনালোকৰ কাৰণে আনিম ভিডিঅ'টো আজি এইখিনিতে সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম।